আমি প্রত্যাখ্যান কৰিছো অসমৰ ৰাইজে খসৰা প্রত্যাখ্যান কৰিছে আৰু তেওঁলোকে কয় যে খসৰা বিৰোধিতা কৰিলে বোলে অসম মই বিজেপি দলক প্ৰশ্ন কৰি অসম মই বিজেপি দলক প্ৰশ্ন কৰি পৰিমল শুক্লবৈদ্য অসম বিৰোধী মই বিজেপি দলক প্ৰশ্ন কৰিছো কমলা কলিতা অসম বিৰোধী তেওঁলোকে আদায় এখন খসৰা বিৰোধী আচলতে অসম বিৰোধী কাম কোনোবাই কৰিছে এইটো মন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত কাৰণ অসমৰ সমাজ জীৱন বিনষ্ট কৰিব আৰু আজি আমি ধৰ্ণাত বহিছোঁ মূলত বৰপেটা জিলাৰ পৰা দুটা সমষ্টি গঠন কৰিছোঁ আজি এবাৰ এটাতে 2,11,000ৰ মাজত এটা সমষ্টি আমাৰ জিলাত 16 লাখতকৈ অধিক জন আমি 8টা সমষ্টি পাওঁ সেইকাৰণে আমাক 6টা সমষ্টি দিছে বা অভিযুক্ত বৰপেটা জিলাৰ কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে বৰপেটালৈ আহিলে হেন তেখেতৰ পাকিস্তান পাতিছে কাৰণ বৰপেটা একটাও ভাল নহয় সেইকাৰণে বৰপেটা লোকসকলক এটা শাস্তি দিব খুজিছে তেওঁ 8টাৰ ঠাই 6টা কৰিব খুজিছে এই ধরনের অন্যায় অত্যাচার রাইজে সহ্য নকরে আর আমিও সহ্য নকরো আর সেইকারণে আজি মুখ্যমন্ত্রী কৈছে যে কংগ্রেসে কান্দিলেহে অসমৰ মানুহে হাঁহিব কান্দিব কোন হাঁহিব তেখেতে মুখ্যমন্ত্রীয়ে সংবিধানৰ নামত শপত লৈছে আজি সংবিধানৰ নামত শপত লোৱা এজন ব্যক্তিয়ে কান্দা হাঁহাৰ কথা ক'ব পাৰে জাষ্টিফাইড হ'ব আৰু মুখ্যমন্ত্রীৰ বক্তব্যই প্ৰমাণ কৰিছে যে ইট ওয়াজ ড্ৰাফটেড বাই মুখ্যমন্ত্রী আজি নির্বাচন আয়োগৰ খসৰাত কান্দিবনে হাঁহিব সেইটো কি কাৰণত কৈছে মুখ্যমন্ত্রী তার মানে আমি যে অভিযোগ আনি আছো সেইখন হিমন্ত বিশ্বৰ খসৰা মুখ্যমন্ত্রী মহোদয় সেইটো প্রমাণ কৰিছে আর প্রমাণ কৰি দিয়াৰ কাৰণে মই মুখ্যমন্ত্রীক ধন্যবাদ এই এই খসৰা এখন যে গাঁৱৰ খসৰা সেইটো প্রমাণ কৰি দিছে আর সেইকাৰণে এই খসৰাক আমি নামাতো কুৰুক্ষেত্ৰ সমষ্টি নোহোৱা হৈ গৈছে স্যার কুৰুক্ষেত্ৰ সমষ্টি নোহোৱাক লৈ ইতিমধ্যে মোৰ প্ৰতিক্ৰিয়া প্ৰথমতে মই প্ৰকাশ কৰিছোঁ আজি বৰপেটা সচেতন নাগৰিক সমাজ বৰপেটা জিলা কংগ্ৰেছ বজালি জিলা কংগ্ৰেছ আৰু কংগ্ৰেছৰ নেতৃত্বত গঠন হোৱা বিজেপি বিৰোধী সন্মিলিত শক্তিয়ে বৰপেটা জিলাৰ পৰা দুটা সমষ্টিক কৰ্তন কৰাৰ বিষয়ক সুৰ আপত্তি দৰ্শাই প্ৰতিবাদ জনোৱাৰ কাৰণে আজি আমি এঘণ্টীয়া অনশন পালন কৰোঁ বৰপেটা জিলাত 2001 চনৰ লোকপিয়ল মতেও যদি সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ কৰে তথাপি মুঠ জনসংখ্যা যিমান আছে যদি নীতি নিয়ম মতে হয় বৰপেটা জিলাত 8টা বিধানসভা সমষ্টি থাকিব লাগে সমগ্ৰ অসমত যি নিয়মৰ আধাৰত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি সমষ্টিৰ খচৰা উলিয়াইছে সেই নিয়ম নীতি মতে বৰপেটাত কৰিলেও 8টা বিধানসভা সমষ্টি বৰপেটা জিলাত থাকিব লাগে কিন্তু বৰপেটাত নিৰ্বাচন আয়োগৰ খচৰা মতে মাত্ৰ 6টা সমষ্টিৰ প্ৰস্তাৱ বৰপেটা জিলাৰ পৰা অসমৰ কেবিনেট মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই এই খচৰাক আদৰণি জনাইছে ৰঞ্জিত দাস ডাঙৰীয়াক বৰপেটাবাসীয়ে ধিক্কাৰ জনাইছে ৰঞ্জিত দাস ডাঙৰীয়াৰ নিচিনা এজন বৰপেটাৰ সন্তান কোনো বৰপেটাবাসীয়ে নিবিচাৰে নিজৰ জিলাৰ দুটা সমষ্টি কৰ্তন কৰিছে তাৰপিছতো তেখেতে কি কাৰণে আদৰণি জনাইছে বৰপেটাবাসীয়ে বুজি পাইছে মানে ক্ষমতাৰ কাৰণে মন্ত্ৰীৰ গাড়ীৰ কাৰণে যদি আপত্তি দৰকাৰ সঁচা কথা কয় তেওঁৰ মন্ত্ৰীৰ গাড়ী যাব পাৰে গতিকে ক্ষমতা বলিয়া নিজৰ স্বাৰ্থ বলিয়া ৰঞ্জিত দাস ডাঙৰীয়াক সকীয়াই দিছোঁ বৰপেটা জিলাৰ লগত অন্যায় হ'ব আৰু নিজকে বৰপেটাৰ সন্তান বুলি দাবী কৰি এই খচৰাক অধিকাৰ যদি আদৰণি জনায় বৰপেটা জিলাত তেখেতৰ প্ৰৱেশ বন্ধ কৰাব আহি থকা দিনত এই গোটেই স্পষ্টভাৱে আপোনাৰ এই খচৰা কোনো দিনতে মানি লোৱা নহয়